হেল্ল' ছাত্ৰ ছাত্ৰীসকল আজি আমি জেনেৰেল ছায়েঞ্চ ফ'ৰ ক্লাছ নাইন সাধাৰণ বিজ্ঞান নৱম শ্ৰেণীৰ বাবে এছামিছ মিডিয়াম অধ্যায় দুই আমাৰ চাৰিওকাষৰ পদাৰ্থবৰ বিহুদনে ইয়াৰ ক ভাগ সম্পৰ্কে আলোচনা কৰিম আমি আগৰ ভিডিঅ'ত ক ভাগ সম্পৰ্কে আলোচনা কৰা হৈছে তাত আমি মিশ্ৰণ কি দ্ৰৱণ কি কলদীয় দ্ৰৱণ কি প্ৰলম্বন কি এই সম্পৰ্কে আলোচনা কৰা হৈছিল এতিয়া আমি আমাৰ চাৰিওকাষৰ পদাৰ্থবোৰ বিশুদ্ধ নে ইয়াৰ দ্বিতীয় ভাগ মানে খ ভাগ সম্পৰ্কে আলোচনা কৰিম সেইবাবে ভিডিঅ'টো শেষলৈকে চাই যাওক আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম মিশ্ৰণৰ পৰা উপাদানবোৰ কেনেদৰে পৃথকীকৰণ কৰা হয় এই সম্পৰ্কে আজি আমি আলোচনা কৰিম আমি জানো যে আমাৰ চাৰিওফালে থকা পদাৰ্থবোৰ বিশুদ্ধ সেইবাবে এইটো কেনেদৰে বিশুদ্ধ কৰিব লাগে আলোচনা কৰিম মিশ্ৰণৰ উপাদানবোৰৰ পৃতকীকৰণ ছেপাৰেটিং দ্য কম্পনেণ্টছ অৱ এ মিক্সাৰ প্ৰকৃততে পোৱা প্ৰায়বিলাক পদাৰ্থবোৰ ৰাসায়নিকভাৱে বিশুদ্ধ নহয় প্ৰতিটো বস্তুৰ বিভিন্ন পদাৰ্থৰ মিশ্ৰণ মিশ্ৰণৰ উপাদানবোৰ পৃত কৰিবলৈ বিভিন্ন পদ্ধতি প্ৰয়োগ কৰা হয় অসমহত্য মিশ্ৰণৰ উপাদানবোৰ কেনেদৰে পৃথক কৰা হয় উদাহৰণসহ ব্খা কৰা অসমসত্য মিশ্ৰণটোৰ উপাদানবোৰ সহজ ভৌতিক পদ্ধতি যেনে হাতেৰে বাচি উলিওৱা চালনী ব্যৱহাৰ কৰি বা পৰিশ্ৰাৱনৰ দ্বাৰা পৃথক কৰিব পাৰি কেতিয়াবা বিশেষ কৌশলযুক্ত পদ্ধতিও ব্যৱহাৰ কৰিব লগা হয় নীলা বা ক'লা চিয়াহীৰ ৰঙীন উপাদান কেনেদৰে পৃথক কৰা হয় নীলা বা ক'লা চিয়াহীৰ ৰঙীন উপাদানবোৰ পৃথক কৰিবৰ বাবে আমি এটা বিকাৰৰ আধা অংশলৈ পানী ভৰাই বিকাৰৰ মুখত এখন নিৰীক্ষণ কাঠ দি নিৰীক্ষণ কাঠখনত কেইটপমান চিয়াহী দিয়া হয় ইয়াৰ পিছত বিকাৰটো গৰম কৰা হয় কিন্তু চিয়াহীখন আমি পনে পোনে গৰম নকৰোঁ যেতিয়া নিৰীক্ষণ কাঠৰ পৰা বাষ্পী ভৱন হয় বাষ্পীভৱন চলি থকালৈকে টাব দি থকা হয় যেতিয়া নিৰীক্ষণ কাঠত কোনো পৰিৱৰ্তন নেদেখা হয় তেতিয়া টাব দিয়া বন্ধ কৰা হয় ইয়াৰ পৰা আমি পালোঁ যে চিয়াঁহী পানী আৰু ৰঞ্জকৰ মিশ্ৰণ মিশ্ৰণ এটাৰ পৰা তাৰ উদায়ী দ্ৰাৱক অংশ দ্ৰাব্যৰ পৰা পৃথক কৰিব পৰা যায় গাখীৰৰ পৰা মাখন কিয় আৰু কিদৰে পৃথক কৰিব পাৰি আজিকালি বজাৰত সম্পূৰ্ণ মাখনযুক্ত সম্বলিত বা দ্বি সম্বলিত আদি নানাবিধৰ গাখীৰ পলিথিন পেকেটত পোৱা যায় এইবিলাকত থকা চৰ্বিৰ পৰিমাণ ভিন ভিন হয় গাখীৰৰ পৰা মাখন পৃথক কৰিবলৈ এটা পৰীক্ষা নলীত মাখনযুক্ত গাখীৰ লৈ অপকেন্দ্ৰিক যন্ত্ৰ এটাৰ সহায়ত পৰীক্ষা নলীটো দুই মিনিট সময় ঘূৰোৱা হয় গাখীৰৰ পৰা মাখন পৃত কৰিবলৈ অপকেন্দ্ৰিক পদ্ধতি প্ৰয়োগ কৰা হয় অপকেন্দ্ৰিক পদ্ধতি কি আৰু ক'ত ব্যৱহাৰ কৰা হয় কেতিয়াবা জুলীয়া পদাৰ্থ থকা গোটা পদাৰ্থৰ কণিকাবোৰ বৰ সৰু আৰু সিহঁত ফিল্টাৰ কাগজৰ মাজেদি পাৰ হৈ যাব পাৰে এনেধৰণৰ কণিকাবোৰ পৃথক কৰিবলৈ পৰিশ্ৰাৱণ প্ৰণালী ব্যৱহাৰ কৰিব নোৱাৰি এনে মিশ্ৰণৰ উপাদান পৃথক কৰিবলৈ অপকেন্দ্ৰিক পদ্ধতি ব্যৱহাৰ কৰা হয় এই পদ্ধতিৰ মূল সূত্ৰ হৈছে জ্বৰেৰে ঘূৰালে গধুৰ কণিকাবোৰ পাত্ৰৰ তলিত জমা হয় আৰু পাতল কণিকাবোৰ অপঙি থাকে ৰোগ নিৰ্ণায়ক পৰীক্ষাগাৰত তেজ আৰু সূত্ৰ পৰীক্ষাত অপকেন্দ্ৰিক পদ্ধতি ব্যৱহাৰ কৰা হয় কেৰাচিন তেল আৰু পানীৰ মিশ্ৰণৰ পৰা কেৰাচিন তেল কিদৰে পৃথক কৰিব পাৰি কেৰাচিন তেল আৰু পানীৰ মিশ্ৰণৰ পৰা পৃথকীকৰণ চুপি ব্যৱহাৰ কৰি উভয়কে পৃথক কৰিব পাৰি কেৰাচিন তেল আৰু পানীৰ মিশ্ৰণটো এটা পৃথকীকৰণ চুপিত ঢালি দি লৰ্চৰ নকৰাকৈ থৈ দিলে কিছু সময় পানী আৰু তেলৰ দুটা তৰফ দেখা যাব পৃটকীকৰণ চুপিটোৰ পেষ্ট তিলা খুলি দি তলৰ পানীৰ তৰফটো সাৱধানে তলত পৰিবলৈ দি তেলৰ তৰফটো পেষ্ট তিলালৈ নামি অহাৰ লগে লগে তিলাটো বন্ধ কৰা হয় সেইদৰে কেৰাচিন তেলৰ আৰু পানীৰ মিশ্ৰণৰ পৰা কেৰাচিন তেল আৰু পানী পৃথক কৰা হয় পৃথকীকৰণ চুপি কি ইয়াক ক'ত ক'ত ব্যৱহাৰ কৰা হয় দুটা পৰস্পৰ মিহলি নোহোৱা তৰলবিলাক সিহঁতৰ ঘনত অনুসৰি বিভিন্ন তৰফত পৃথক কৰা পদ্ধতিটোক পৃথকীকৰণ চুপি পদ্ধতি বোলে পৃথকীকৰণ চুপি পদ্ধতিৰ ব্যৱহাৰ তেল আৰু পানীৰ পৃথকীকৰণত পৃথকীকৰণ চপি পদ্ধতি ব্যৱহাৰ কৰা হয় আকৰ পৰা ল' নিষ্কাশনত পাতল শ্লেক অপৰত আৰু গলিত ল' চুলিতলিত জমা হয় সাধাৰণ নিমখ আৰু এমনিয়াম ক্ল'ৰাইডৰ মিশ্ৰণ কেনেদৰে পৃথক কৰা হয় এমোনিয়াম ক্ল'ৰাইড তপতালৈ গোটা অৱস্থাৰ পৰা পনে পনে গেচীয় অৱস্থালৈ যায় গতিকে এনে উদায়ী আৰু অনুদায়ী উৰ্ধপাত কৰিব নোৱাৰা পদাৰ্থৰ মিশ্ৰণৰ উপাদানবোৰ পৃথক কৰিবলৈ উৰ্ধপাতন পদ্ধতি ব্যৱহাৰ কৰা হয় উদায়ী গোটা পদাৰ্থ কেইবিধমানৰ উদাহৰণ হ'ল এমনিয়াম ক্ল'ৰাইড কৰ্পূৰ নেপটেলিন আৰু এণ্ট্ৰাক্সিন উৰ্ধপাতনৰ দ্বাৰা সাধাৰণ নিমখ আৰু এমনিয়াম ক্ল'ৰাইডৰ মিশ্ৰণ পৃথক কৰা হয় বৰ্ণলেখন পদ্ধতি কি বুজাই লিখা আমি ব্যৱহাৰ কৰা চিয়াহী দ্ৰাৱক হিচাপে আছে পানী আৰু ৰঞ্জকটো পানী দ্ৰবীভূত হৈ আছে ফিল্টাৰ কাগজৰ অপৰ অংশলৈ পানী উঠি যাওঁতে লগত ৰঞ্জক পদাৰ্থৰ কণিকাবোৰো উঠি যায় সাধাৰণতে ৰঞ্জক হ'ল দুই বা তত্যধিক ৰঙৰ মিশ্ৰণ বেছি মাত্ৰাই দ্ৰৱণীয় ৰঞ্জক উপাদানবোৰ অন্য ৰঞ্জক উপাদানতকৈ বেছি বেগেৰে ওপৰলৈ উঠি যাব পাৰে এই ধৰণে ৰঞ্জকৰ উপাদানবোৰ পৃথক হৈ পৰে এই পদ্ধতিৰে মিশ্ৰণৰ উপাদানবোৰ পৃথক কৰা পদ্ধতিক বর্ণলেখন পদ্ধতি বুলি কোৱা হয় বর্ণলেখনৰ ইংৰাজী প্রি শব্দ শ্ৰমেটোগ্ৰাফিৰ অৰ্থটো কি বুজাই লিখা গ্ৰীক শব্দ ক্ৰমাৰ ইংৰাজী প্ৰতি শব্দ হ'ল কালৰ এই পদ্ধতি প্ৰথমতে ৰঙৰ মিশ্ৰণ পৃথক কৰিবলৈ ব্যৱহাৰ কৰা হৈছিল সেইকাৰণে শ্ৰ'মেটোগ্ৰাফি নাম দিয়া হৈছে যাক অসমীয়াত বৰ্ণলেখন নামেৰে জনা যায় বৰ্ণলেখন পদ্ধতিৰ যিকোনো তিনিটা ব্যৱহাৰ লিখা ৰঙৰ ৰঞ্জক পদাৰ্থ পৃথকীকৰণত প্রাকৃতিক পদাৰ্থৰ পৰা পোৱা ৰঞ্জক পদাৰ্থবিলাক পৃথকীকৰণত তেজত থকা ঔষধ পৃথকীকৰণত বৰ্ণলেখন পদ্ধতি ব্যৱহাৰ কৰা হয় দুটা পৰস্পৰ মিহলি হোৱা তৰলৰ পৃথকীকৰণ কৰিব পৰা পদ্ধতিটোৰ নাম লিখা এচিটন আৰু পানী মিশ্ৰণৰ পৰা উপাদান দুটা কিদৰে পৃথক কৰিব পাৰি বুজাই লিখা দুটা পৰস্পৰ মিহলি হোৱা তৰলৰ পৃথকীকৰণ কৰিব পৰা পদ্ধতিটোৰ নাম হৈছে পাটন পদ্ধতি এডিটন আৰু পানী মিশ্ৰণৰ পৰা উপাদান দুটা পৃথক কৰিবলৈ মিশ্ৰণটো এটা পাটন প্লাস্কত লোৱা হয় তাত এটা টাৰ্মমিটাৰ সংযোগ কৰা হয় পাটন প্লাছত থকা মিশ্ৰণটো লাহে লাহে গৰম কৰা হয় এচিটন বাষ্পীভূত হৈ হীতক যন্ত্ৰৰ মাজেদি পাৰ হৈ যাওঁতে ঘনীভূত হ'ব আৰু গ্ৰাহক পাত্ৰ জমা হ'ব পাতন প্লাস্কত পানীখিনি ৰেই যাব এনেধৰণৰ প্ৰক্ৰিয়াটোক পাটন পদ্ধতি বোলে দুটা মিশ্ৰণীয় তৰলৰ উপাদানবোৰ যদি বিয়োজিত নোহোৱাকৈ বাষ্পীভূত হয় আৰু ইহঁতৰ উতলাংকৰ মাজত যথেষ্ট পাৰ্থক্য থাকে তেন্তে তৰলকেইটা পাতন প্ৰক্ৰিয়াৰে পৃথক কৰিব পাৰি আংশিক পাতন পদ্ধতি কেতিয়া প্ৰয়োগ কৰা হয় উদাহৰণ দিয়া দুই বা তত্যধিক পৰস্পৰ মিহলি হোৱা তৰলৰ উতোলাংকৰ পাৰ্থক্য যেতিয়া টুৱেণ্টি ফাইভ কেটকৈ কম হয় তেতিয়া সিহঁতক পৃত কৰিবলৈ আংশিক পাতন পদ্ধতি প্ৰয়োগ কৰা হয় যেনে বায়ুৰ পৰা বিভিন্ন গেছবোৰ পৃত কৰিবলৈ আৰু খাৰুৱা তেলৰ পৰা পেট্ৰলিয়াম জাত পদাৰ্থবোৰ সাধনৰ দ্বাৰা পৃথক কৰিবলৈ আংশিক পাতন পদ্ধতি ব্যৱহাৰ কৰা হয় বায়ুৰ পৰা বিভিন্ন গেছবিলাক কেনেদৰে পাব পাৰি বায়ু এবিধ সমহত্য মিশ্ৰণ আৰু তাৰ উপাদানবোৰ আংশিক পাতনৰ দ্বাৰা পৃথক কৰিব পাৰি বায়ুক চাপ বৃদ্ধিৰ দ্বাৰা সংকোচন কৰি আৰু উষ্ণতা কমাই চেচা কৰিলে তৰল বায়ু পায় তৰল বায়ুক আংশিক পাটন স্তম্ভত লাহে লাহে গৰম হ'বলৈ দিয়া হয় বিভিন্ন উচ্চতাত গেছবোৰ পৃথক হ'ব অক্সিজেনটো মাইনাছ ওৱান এইটি থ্ৰী ডিগ্ৰী ছেলচিয়াছ উতলাংক হ'লে টুৱেণ্টি পইণ্ট নাইন পাৰ্চেণ্ট বায়ুৰ আয়তন হয় আৰ্গনটো মাইনাছ ওৱান এইটি চিক্স ডিগ্ৰী ছেলচিয়াছ উতলাংক হ'লে জিৰ' পইণ্ট নাইন পাৰ্চেণ্ট বায়ুৰ আয়তন হয় নাইট্ৰজেনটো মাইনাছ ওৱান নাইণ্টি ছিক্স ডিগ্ৰী চেলচিয়াছ উতলাংক হ'লে ছেভেণ্টি এইট পইণ্ট ওৱান পাৰ্চেণ্ট বায়ুৰ আয়তন হয় বায়ুৰ পৰা অক্সিজেন গেছ পাবলৈ আমি বায়ুত থকা আন গেছবিলাক পৃথক কৰিব লাগিব চাহ প্ৰয়োগ কৰি বায়ু সংকোচন কৰা হয় আৰু পিছত উষ্ণতা কমাই চেচা কৰি তৰল বায়ু পোৱা হয় এইদৰে পোৱা তৰল বায়ু আংশিক পাতন স্তম্ভত লাহে লাহে গৰম কৰিলে গেছবিলাকে নিজৰ উতলাংক অনুসৰি স্তম্ভৰ বিভিন্ন উষ্ণতাত পৃথক হৈ পৰে স্পটিকীকৰণ পদ্ধতি কি স্পটিকীকৰণ পদ্ধতিৰ ব্যৱহাৰ সম্পৰ্কে লিখা স্পটিকীকৰণ পদ্ধতি কি এই সম্পৰ্কে জানিবলৈ আমি প্ৰথমে এটা পৰীক্ষাকে কৰি চাওঁ যিটো আমি এতিয়া পৰীক্ষা কৰিবলৈ গৈ আছোঁ এইটো হৈছে নৱম শ্ৰেণীৰ সাধাৰণ বিজ্ঞানৰ তেইছ পৃষ্ঠা যিটো টু পইণ্ট থ্ৰী পইণ্ট এইটৰ যিটো পৰীক্ষা আছে এই পৰীক্ষাকে আমি কৰি চাম এই পৰীক্ষাটো হৈছে অশুদ্ধিযুক্ত কপাৰ ছালফেটৰ পৰা বিশুদ্ধ কপাৰ ছালফেট কেনেকৈ পাব পাৰি তাৰ পৰাই আমি নিশ্চয় জানিব পাৰিম স্পটিকীকৰণ পদ্ধতি কি এতিয়া আমি চাওঁ আহা পৰীক্ষাটো কেনেকৈ কৰা হয় চীনা মাটিৰ পাত্ৰ এটাত প্ৰায় পাঁচ গ্ৰাম পৰিমাণৰ ঔষধিযুক্ত কপাৰ ছালফেট লৈ ইয়াক নিম্নতম আয়তনৰ পানী দ্ৰবীভূত কৰা হয় অদ্ৰপণীয় ঔষধি যদি থাকে চেকীপৃত কৰা হয় কপাৰ ছালফেটৰ দ্ৰবনটো বাষ্পীভূত কৰি আয়তন কমোৱা আৰু সংকৃক্ত কৰি লোৱা হয় তাৰপিছত দ্ৰবণটো ফিল্টাৰ কাগজেৰে ঢাকি ঠাণ্ডা হ'বলৈ দিয়া হয় এনেদৰে লৰচৰ নকৰাকৈ এদিন থৈ দিয়া হয় পাত্ৰত কপাৰ ছালফেটৰ স্পটিক জমা হোৱা দেখা যায় এই পদ্ধতিটোকে স্পটিকীকৰণ পদ্ধতি বলা হয় এতিয়া আমি নিশ্চয় জানিব পাৰিছোঁ যে স্পটিকীকৰণ পদ্ধতি মানে কি যেতিয়া আমি এটা পৰীক্ষা যিটো আমি কোৱা হৈছে যে কোনো এটা চীনামাটি পাত্ৰৰ পাঁচ কিলোগ্ৰাম পৰিমাণৰ ঔষধিযুক্ত কপাৰ ছালফিটটো লৈ ইয়াক নিম্নতম আয়তনৰ পানী দ্ৰবীভূত কৰা হয় তাৰপিছত দ্ৰব্যভূত কৰাৰ পিছত অদ্ৰৱনীয় ঔষধ যদি আছে তেন্তে আমি তাক প্ৰীত কৰি কৰা হয় চেকি কপাল ছালফেটৰ দ্ৰবণটো বাষ্পুদ্ধ কৰি আয়তন কমোৱা আৰু সংপৃক্ত কৰি লোৱা হয় তাৰপিছত দ্ৰবণটো ফিল্টাৰ কাগজেৰে ঢাকি ঠাণ্ডা হ'বলৈ দিয়া হয় এনেদৰে লৰচ নকৰাকৈ এদিন থৈ দিয়া হয় পাত্ৰত কপাৰ ছালফেটৰ স্পটিক জমা হোৱা দেখা যায় এই পদ্ধতিটোকে স্পটিকীকৰণ পদ্ধতি বলা হয় এতিয়া স্পটিকীকৰণ পদ্ধতি ক'ত ক'ত ব্যৱহাৰ হয় তাক আমি জানেম যেনেদৰে সাগৰৰ পানীৰ পৰা পোৱা নিমখ বিশুদ্ধ কৰি কৰা হয় তাত আমি স্পটিকীকৰণ পদ্ধতি ব্যৱহাৰ কৰা হয় ঠিক তেনেদৰে অশুদ্ধিযুক্ত ফিটকিৰিৰ পৰা বিশুদ্ধ স্পটিক আহৰণকৰণৰ ক্ষেত্ৰতো আমি স্পটিকীকৰণ পদ্ধতি ব্যৱহাৰ কৰা হয় ভৌতিক ধৰ্ম বা ভৌতিক পৰিৱৰ্তন বুলিলে কি বুজা যিবিলাক গুণ পৰ্যবেক্ষণ বা নিৰীক্ষণ কৰিব পাৰি আৰু সিহঁতক নিৰ্দিষ্ট কৰি চিনাক্ত কৰিব পাৰি যেনে ৰং কঠিনত্ব দৃঢ়তা প্ৰবাহিতা ঘনত গলনাংক উতলাংক আদিক ভৌতিক ধৰ্ম বলে অৱস্থাৰ পৰিৱৰ্তনবোৰেই হৈছে ভৌতিক পৰিৱৰ্তন অৱস্থাৰ পৰিৱৰ্তনক কিয় ভৌতিক পৰিৱৰ্তন বুলি কোৱা হৈছে অৱস্থাৰ পৰিৱৰ্তনবোৰ হৈছে ভৌতিক পৰিৱৰ্তন কাৰণ এই পৰিৱৰ্তনৰ সময়ত পদাৰ্থৰ আভ্যন্তৰীণ অথবা ৰাসায়নিক গুণৰ পৰিৱৰ্তন নঘটে যদিও বৰফ পানী আৰু জলীয় ভাৱ দেখাত বেলেগ আৰু সিহঁতে বেলেগ বেলেগ ভৌতিক ধৰ্ম দেখুৱাই সিহঁত ৰাসায়নিক দিহৰ পৰা একে ৰাসায়নিক পৰিৱৰ্তন বুলিলে কি বুজা এটা প্ৰক্ৰিয়াত এবিধ পদাৰ্থই আনবিধ পদাৰ্থৰ লগত বিক্ৰিয়া কৰি ৰাসায়নিক সংযুক্তি সলনিৰে নতুন পদাৰ্থ সৃষ্টি কৰে তেনেধৰণৰ সৃষ্টি হোৱা পদাৰ্থবিদকে ৰাসায়নিক পৰিৱৰ্তন বলা হয় ৰাসায়নিক পৰিৱৰ্তনত পদাৰ্থ ৰাসায়নিক ধৰ্ম সলনি হয় ৰাসায়নিক পৰিৱৰ্তনক ৰাসায়নিক বিক্ৰিয়া বুলিও কোৱা হয় বিশুদ্ধ পদাৰ্থৰ প্ৰকাৰ কি কি বিশুদ্ধ পদাৰ্থৰ প্ৰকাৰবোৰ হ'ল মৌল আৰু যৌ কোনজন বিজ্ঞানীয়ে কেতিয়া মৌল শব্দটো প্ৰথমতে ব্যৱহাৰ কৰিছিল ৰবাৰ্ট বইল নামৰ এজন বিজ্ঞানীয়ে ষোল্লশ একষষ্ঠি চনত প্ৰথমে মৌল শব্দটো ব্যৱহাৰ কৰিছিল কণজন বিজ্ঞানীয়ে প্ৰথমবাৰৰ বাবে পৰীক্ষাভিত্তিক তথ্যৰ আধাৰত মৌলৰ সূত্ৰ আগবঢ়াইছিল সূত্ৰটো লিখা ফৰাচী ৰসায়নবিদ এণ্টন লৰেন্ট লেভিয়াৰ নামৰ এজন বিজ্ঞানীয়ে প্ৰথমবাৰৰ বাবে পৰীক্ষাভিত্তিক তথ্যৰ আধাৰত মৌলৰ সূত্ৰ আগবঢ়াইছিল যাৰ জন্ম চতৰশ তেতাল্লিছ চনত আৰু মৃত্যু সোতৰশ চৌৰান্নব্বৈ চনত এইটো সম্ভৱতঃ হ'ব পাৰে যিহেতু ইয়াত সোতৰশ তেতাল্লিছৰ পৰা চৌৰান্নব্বৈলৈকে দিয়া আছে তেওঁৰ সূত্ৰমতে মৌল হ'ল পদাৰ্থৰ মূল বা আধাৰ যাক কোনো ৰাসায়নিক বিক্ৰিয়াৰ দ্বাৰা পুণ্য সৰলত পদাৰ্থলৈ বিভাজিত কৰিব নোৱাৰে মলবিলাকক সাধাৰণতে তিনিটা ভাগত ভাগ কৰা হৈছে সেইবোৰ হ'ল ধাতু অধাতু আৰু ধাতুকল্প ধাতুবৰ ধৰ্ম কি উদাহৰণ দিয়া ধাতুবৰ ধৰ্ম হ'ল ধাতুবৰ ডুতি বা চিকমিকনি আছে ধাতুবৰ ৰং ৰূপালী বগা ধূচৰ বা সোণালী হালধীয়া ধাতুবৰ তাপ আৰু বিদ্যুতৰ সু পৰিবাহী ধাতুবোৰৰ নমনীয়তা গুণ আছে নমনীয়তা গুণ মানে হৈছে যাক টানি তাঁৰ বা শলালৈ পৰিৱৰ্তন কৰিব পাৰি ধাতুবোৰ ঘাট সহনশীল মানে ধাতুবোৰক সাতুৰিৰে পিটি চেপেটা বনাব পাৰি ধাতুবোৰক কবালে সোণ আদি শব্দ কৰে ধাতুৰ উদাহৰণসমূহ হ'ল শন ধূপ তাম ল'ডিয়াম পটাছিয়াম ইত্যাদি পাৰা হ'ল এনে এবিধ একমাত্ৰ ধাতু যি সাধাৰণ উষ্ণতাত তৰল অধাত ধৰ্ম সম্পৰ্কে লিখা অধাতুৰ ধৰ্মসমূহ হ'ল অধাতুবোৰে বিভিন্ন ৰং দেখুৱায় অধাতুবোৰে তাপ আৰু বিদ্যুত পৰিবাহী নহয় বা দুৰ্বল পৰিবাহী অধাতুবোৰৰ দুটি সোণ আদি বা ঘাট সহনশীলতা গুণ নাই অধাতুৰ উদাহৰণসমূহ হ'ল হাইড্ৰজেন অক্সিজেন আয়'ডিন কাৰ্বন কয়লা বা এঙাৰ ব্ৰমিন ক্লৰিন ইত্যাদি ধাতুকল্প কি উদাহৰণ দিয়া কিছুমান মৌলৰ ধৰ্ম ধাতু আৰু অধাতুৰ মাজতে থাকে এইবোৰকে ধাতুকল্প বলা হয় যেনেদৰে বৰণ চিলিকন জাৰ্মেনিয়াম ইত্যাদি এইবোৰে হৈছে ধাতুকল্প যোগ কেনেকৈ গঠন হয় যোগৰ এটা ধৰ্ম লিখা দুটা বা তত্বধিক মৌলই ৰাসায়নিকভাৱে এক নিৰ্দিষ্ট অনুপাতত মিলিত হৈ এটা যোগ গঠন হয় যোগৰ এটা ধৰ্ম হ'ল যোগটোৰ সংযুক্তি সকলো অংশতে সমান যোগটোৰ গাঁথনি আৰু ৰঙ সকলো অংশতে সমান মিশ্ৰণ আৰু যৌগৰ মাজৰ পাৰ্থক্যটো দেখুওৱা হ'ল এইটো নিশ্চয় নট কৰি ৰাখিব তাৰ লগতে পদাৰ্থৰ গটা তৰল বা গেছ তাত পদাৰ্থ গ গটা তৰল বা গেছ দুই ইয়াত দুটা ভাগত ভাগ কৰা হৈছে এটা হৈছে বিহুত পদাৰ্থ আৰু আনটো হৈছে মিশ্ৰণ বা নিৰ্দিষ্ট সংযুক্তি নাই আৰু বিহুত পদাৰ্থবিলাক যেনেদৰে মৌল আৰু যৌগ মৌল সৰল পদাৰ্থলৈ ভাঙিব নোৱাৰি আৰু যোগ নিৰ্দিষ্ট আছে আৰু মিশ্ৰণটো হৈছে সমসত্য আৰু অসম সত্য